নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আজিৰ পৰা দুদিন আগতে এটি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ শিক্ষামন্ত্ৰী মহোদয়ে বক্তব্য দিছিলে যে কি পয়ষষ্ঠি হাজাৰ শিক্ষকক টেবলেট প্ৰদান কৰা হ'ব যাতে অনলাইন মাধ্যমৰ জৰিয়তে ক্লাছ কৰাৰ ক্ষেত্ৰত শিক্ষকসকলক কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় আৰু এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ পিছত আপোনালোকৰ ফালৰ পৰা যথেষ্ট কমেণ্ট আহিছিলে আৰু যথেষ্ট আপোনালোকে মেছেজ কৰিছিলে যে কি কোনবিলাক শিক্ষকে এই এই টেবলেট পাবৰ কাৰণে যোগ্য হ'ব বা কোনবিলাক শিক্ষকক এই টেবলেট দিয়া হ'ব এতিয়া আপোনালোকে কথাটো ক'ব বিচাৰিম যিহেতু বৰ্তমান কথাখিনি ঘোষণা কৰা হৈছে আৰু বাজেটৰ লগত কথাটো জড়িত হৈ আছে আৰু যিহেতু এই পয়ষষ্ঠি হাজাৰ শিক্ষকক এই টেবলেট দিম বুলি কোৱা হৈছে গতিকে কোনবিলাক শিক্ষকক দিয়া হ'ব সেই কথাখিনি এতিয়ালৈকে ক্লিয়াৰ হৈ উঠা নাই নিশ্চয় প্ৰথমতে ৰেগুলাৰ শিক্ষকসকলক দিব পাৰে বা তাৰপিছত কণ্টেকচুৱেল শিক্ষকসকলক দিব পাৰে বা এজে হ'ল যেসকলৰ ৰেগুলাৰ কণ্টেকচুৱেল বুলি সকলোবিলাক শিক্ষককে দিব পাৰে হয়তো প্ৰথমতে এই এল পি স্কুলৰ বা তাৰপিছত এম ই স্কুলৰ তাৰপিছত হাই স্কুলৰ এনেকুৱা ধৰণে দিব পাৰে কিন্তু বৰ্তমানলৈকে এই যিটো বিষয় কাক দিয়া হ'ব কোনবিলাক শিক্ষকক দিয়া হ'ব ৰেগুলাৰক দিয়া হ'ব নে কণ্টেকচুৱেলক দিয়া হ'ব নে এল পি স্কুলক দিয়া হ'ব নে এম ইউ স্কুলক দিয়া হ'ব নে হাইস্কুলক দিয়া হ'ব সেই কথাটো এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই কিন্তু কি কৰা হৈছে পঁয়ষষ্ঠি হাজাৰ শিক্ষকক দিয়া হ'ব এই কথাটো কোৱা হৈছে যদি আমি এই এটা সমীক্ষা চাবৰ কাৰণে যাওঁ আমাৰ ওদালগুৰি জিলাতে প্ৰায় সাত হাজাৰতকৈ বেছি শিক্ষক শিক্ষয়িত্ৰী আছে গতিকে এনে হিচাপত চাব গ'লে পঁয়ত্ৰিছখন যিহেতু আমাৰ বৰ্তমান জিলা প্ৰত্যেকখন জিলাতে শিক্ষকৰ যদি প্ৰেৰণ কৰা যায় যথেষ্ট সংখ্যক শিক্ষক শিক্ষয়িত্ৰী আছে গতিকে সকলো শিক্ষকে নিশ্চয় এই টেবলেটবিলাক নাপাব দুই এজন শিক্ষক বাদ পৰিব হয়তো তেওঁলোকে ক্ৰাইটেৰিয়াটো চাই ল'ব বা বিদ্যালয়ৰ প্ৰতি এই কোনোবা কোনোবা হাইস্কুলবিলাকক সকলোকে দি এল পি স্কুলৰ ক্ষেত্ৰত সেইটো বিদ্যালয়ৰ প্ৰতি এটাও দিব পাৰে গতিকে এতিয়াও যিটো কথাখিনি ক্লিয়াৰ হোৱা নাই নিশ্চয় হ'ব বাজেটত এই কথাখিনি কোৱা বাজেটৰ কথা কৈছে গতিকে আমি আশা কৰিম পৰৱৰ্তী পৰ্যায়ত ইয়াক লৈ কোনবিলাক শিক্ষকক এই টেবলেটটো দিয়া হ'ব তাক লৈ কথাখিনি নিশ্চয় স্পষ্ট হৈ আহিব আৰু আমি আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া যিহেতু আপোনালোকে প্ৰশ্নটো প্ৰায়ে সুধি আছিল মোটামুটি বাবে প্ৰায় বেছিভাগ শিক্ষকে যিহেতু প্ৰশ্নটো সুধি আছিল সকলোকে প্ৰায় কিছুমান ৰিপ্লাই দিছোঁ কিছুমানক ৰিপ্লাই দিব পৰা নাই গতিকে ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'লোঁ যে কি পয়ষষ্ঠি হাজাৰ টেবলেট দিব এই কথাটো যিহেতু তেখেতে ঘোষণা কৰিছে এইটো দিব কিন্তু কেনেকুৱা ধৰণে দিব বা কাক কাক দিয়া হ'ব সেই বা কেনেকুৱা ধৰণৰ কিবা লিষ্টৰ কথা থাকিব নেকি এই কথাখিনি কিন্তু এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই গতিকে শ্ৰদ্ধা চাৰ বাইদেউসকল ভিডিঅ'টো যদি এই কথাখিনি জনালোঁ আৰু লগতে আপোনালোকে যদি নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো আজি পোনপ্ৰথমবাৰৰ বাবে চাইছে আমি আশা কৰিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু এই বিদ্যালয়ৰ কাৰণে প্ৰয়োজনীয় কিছু খবৰ আমি দিবৰ কাৰণে চেষ্টা কৰোঁ আৰু লগতে আপুনি আপোনাৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো এই চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব তেওঁ যাতে আপোনাৰ দৰে আমাৰ শিক্ষাৰ লগত জড়িত খবৰবিলাক পোনপ্ৰথমতে পাবৰ কাৰণে সক্ষম হয় ধন্যবাদ